নমস্কাৰ ডিয়াৰ এস্পিৰেন্টস টেক একাডেমিৰ এটা নতুন সেশনলৈ মই ঋষিৰাজে সকলোকে স্বাগতম জনাইছো আজিৰ এই সেশনটোত আমি এটা নতুন মক টেষ্ট লৈ আহিছো which is mock test 5 এই mock test 5 ৰ যি ইংলিশ সেকশন হয় সেই ইংলিশ সেকশনৰ ওপৰত আজি আমি ডিসকাশন কৰিম বিফোৰ স্টাৰ্টিং দ্য ভিডিও যদি আমাৰ আগৰখিনি মক টেষ্ট তোমালোকে চোৱা নাই তেতে সেই গুটেই মক টেষ্টখিনি আমাৰ চেনেলত বিভিন্ন প্লেলিষ্টৰ ওপৰত अवेलेबल আছে Do check those playlists out কাৰণ সেই ভিডিও বিলাকে তোমাক এক্সামৰ প্ৰিপাৰেচনত বহুতখিনি সহায় কৰিব আৰু বৰ্তমান সময়ত যেহেতু এক্সামলৈ বহুত বেছি সময় আমাৰ হাতত নাই হেহে it is the best way to prepare yourselves okay so do check those videos out আৰু লগতে আমাৰ যি ইউটিউবৰ চেনেল আছে টেক একাডেমি তাক এবাৰ সাবস্ক্ৰাইব কৰিবা কাৰণ আমি বিভিন্ন ধৰণৰ গভৰ্ণমেন্ট জব এক্সামৰ প্ৰিপাৰেচনৰ বাবে ইউজফুল ভিডিওজ প্ৰভাইড কৰো not just Gauhati High Court তোমালোকে ADRE বা আপকামিং আসাম পুলিশ ফৰেষ্ট ডিপাৰ্টমেন্টৰ বিভিন্ন এক্সামৰ যি আপডেটস হয় সেই আপডেটস তাৰ লগতে প্ৰিপাৰেচনৰ বাবে ইউজফুল ভিডিওজ আমাৰ চেনেলত পাই যাবা আৰু আমাৰ এটা টেলিগ্ৰামৰ গ্ৰুপ আছে যি গ্ৰুপত আমি ভিডিও ডিসকাস কৰা কোৱেশ্চন বিলাক PDF ৰ ৰূপত প্ৰভাইড কৰো তুমি যদি সেই PDF বিলাক পাব বিচাৰা তেন্তে আমাৰ টেলিগ্ৰামৰ গ্ৰুপটো জয়েন কৰি লবা টেলিগ্ৰামৰ গ্ৰুপৰ জয়েনিংৰ যি লিংক হয় হেয়া ভিডিও ডেসক্ৰিপচনতে দিয়া আছে বাৰু এতিয়া আমি ভিডিওৰ আজিৰ প্ৰথমটো প্ৰশ্নলৈ আগবাঢ়ো ইয়াতে এটা স্লাইডত চেষ্টা কৰা হৈছে তিনিটাৰ পৰা চাৰিটা কৈ কোৱেশ্চন ৰাখিবলৈ আৰু সেই কোৱেশ্চন বিলাক তোমালোকৰ আগলৈ আগবঢ়াই দিয়া হ'ব আৰু তাৰ পাছত মই তোমালোকক অকনমান সময় দিম এই কোৱেশ্চনবোৰ সলভ কৰিবলৈ এন্ড দেন আমি ইয়াৰ কাৰেক্ট আনসাৰ বিলাক ডিসকাস কৰিম ওকে সো লেটস স্টাৰ্ট উইথ দ্য ফাৰ্স্ট ওয়ান প্ৰথম কোৱেশ্চনতে আজি আমাৰ কি আছে এন্টনিমছ খুদিছে choose the word nearest in opposite nearest in opposite meaning of the to the given word to opposite মনত ৰাখিবা এক্সামতে এবোৰ অলপ কেয়াৰফুল হবা কোড এন্টনিম hudiছে কোড সিনোনিম hudiছে সো এই ওয়ার্ড কিটাৰ অপোজিট মানে ওয়ার্ড কোনটো হ'ব বা এন্টনিম কোনটো হ'ব তোমালোকে বাছি উলিয়াব লাগে মই অকনমান সময় দিছো তোমালোকক নিজৰ আনসাৰবোৰ চুজ কৰিবৰ বাবে তাৰ পাছত আমি কাৰেক্ট আনসাৰস বিলাক ডিসকাস কৰিম ওকে আশা কৰো সকলোৱে নিজৰ অপচনস বিলাক চুজ কৰি লৈছা এতিয়া আমি কাৰেক্ট আনসাৰ বিলাক ডিসকাস কৰো সো ফাৰ্স্ট ওয়ার্ডটো দিছে ডিসএনফ্ৰেঞ্চাইজ তো ডিসএনফ্ৰেঞ্চাইজ মানে কি হয় কিবা এটা কাৰোবাৰ কিবা এটা ৰাইট তুমি ডিপ্ৰাইভ কৰা বা কাৰোবাৰ কিবা এটা ৰাইট তুমি তাৰ পৰা লৈ লোৱা স্পেশালি ভোটিং বা এনেকুৱা ধৰণৰ ফান্ডামেন্টাল ৰাইটছৰ ক্ষেত্ৰত ইয়াক বেছিকৈ ব্যৱহাৰ কৰা হয় তো ডিসএনফ্ৰেঞ্চাইজৰ যদিহে তুমি অপোজিট চাবলৈ যোৱা আমাৰ অপচনজত আছে অথৰাইজড পাৱাৰছ ডিসেবলড আৰু ৰেঞ্জ সো এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচন কোনটো হ'ব কাৰেক্ট অপচন হ'ব অপচন এ দ্যাট ইজ অথৰাইজড ওকে নেক্সট আহিলে কনসিল মানে কি সকলোৱে জানে কিবা এটা বস্তুক ঢাকি দিয়া কিবা এটা বস্তুক নেদেখা কৰি দিয়া হয়নে তো কনসিলৰ অপোজিট খুদিছে চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচন কোনটো হ'ব অপচন সি দ্যাট ইজ ৰিভিল মানে কি কিবা এটা বস্তুক উন্মোচন কৰি দিয়া বা কাৰোবাৰ আগত মানে দেখাই দিয়া ভিজিবল কৰি দিয়া হয়নে নেক্সট আহিলে ইনসেসেন্ট মানে কি হয় ইনসেসেন্ট মানে হৈছে একেবাৰে নেৰা নেপেৰাকৈ মানে কিবা এটা বস্তু যেটো একদম বন্ধ নোহোৱাকৈ কন্টিনিউয়াসলি চলি থাকে নিয়মিত বা ৰেগুলাৰ বুলি ক'ব পাৰা তো ইয়াৰ যদিহে তুমি অপোজিট চাবলৈ যোৱা তেতিয়া হলে ইয়াৰ অপোজিট হ'ব স্পৰেডিকৰ অৰ্থ কি হয় তাৰ মানে অৰ্থ হৈছে অনিয়মিত যেটো নেকি ৰেগুলাৰ নহয় একেবাৰে ইৰৰেগুলাৰ ঠিক আছে সো তিনিটা ওয়ার্ড আমি দেখিলো ইয়াতে তিনিটাৰ আমি অপোজিট ওয়ার্ডস চাই ললো নাও লেটস গো টু দা নেক্সট ওয়ান তাতো তিনিটা আকো ওয়ার্ড দিয়া হ'ব তোমালোকক এই তিনিটা ওয়ার্ডৰ তোমালোকে এন্টনিমস বিলাক বিচাৰিব লাগে দা ওয়ার্ডস আর এবসার্ড জয়াস ইনকম্পিটেন্ট তো অপশনস দিয়া আছে পটাপট নিজৰ অপশনস বোৰ চুজ কৰা তাৰ পিছত আমি কাৰেক্ট আনসাৰ ডিসকাস কৰিম ওকে সো আশা কৰো সকলোৱে নিজৰ অপচনস বিলাক চুজ কৰিছা বাকি এই ওয়ার্ড গিটা বহুত বেছি টাফ ওয়ার্ড নহয় এবাৰ বহুত বেছি সময় দিয়া নাই বা কোৱেশ্চনবোৰ বহুত বেছি টাফ নহয় একেটা তো ইয়াতে এবসার্ড মানে কি হয় এবসার্ড মানে যেটো নেকি একদম ইললজিক্যাল আচৰিত একেবাৰে মানে যেটো বস্তু তুমি ভুলতো মানে এটো কি কয় জাস্টিফায়েবল নহয় তেনেকুৱা ধৰণৰ কিবা এটা কথা তুমি এবসার্ড কথা বুলি কবা সো এবসার্ডৰ অপোজিট যদিহে তুমি চাবলৈ যোৱা এই চাৰিটা ওয়াৰ্ডৰ ভিতৰত the correct word will be sensible মানে কি যেটো নেকি লজিক্যাল হয় যেটো প্র্যাকটিক্যাল হয় যেটো হসা হয় যেটো মানে যেটো এটা সেন্স বনায় হয়নে দ্যাট ইজ সেন্সিবল নেক্সট আহিলে জয়াস মানে কি
joyous মানে something that is full of joy একেবাৰে মানে joyful happy তেনেকুৱা তুমি ক'ব পাৰা তো joyousৰ opposite যদি তুমি চাবলৈ যোৱা ইয়াত চাৰিটা word আছে এই চাৰিটা wordৰ ভিতৰত correct wordটো হ'ব melancholic ঠিক আছে next আহিলে incompetent মানে কি অকমন্য not able to do something হা বা মানে কি কয় কিবা এটা কাম কৰিবৰ বাবে সামৰ্থ্য নথকা বা সামৰ্থ্য নোহোৱা ওকে সো ইয়াৰ যদি তুমি opposite চাবলৈ যোৱা তেতিয়া হলে it will be dexterous মানে কি হয় dexterous মানে হৈছে skillful ওকে এতিয়া তাতে তোমাৰ কিছুমান words আছে dexterous wordৰ লগত wordটোৰ লগত related omnidextrous ambidextrous এইবিলাক important words হয় এই words বিলাকো তোমালোকে dexterous wordটো চাইছা তেতিয়া লগতে এবাৰ চাই লবা now let's go to the next one আৰু এই পিছৰ স্লাইডটোত আমি চাৰিটা word ৰাখিছো চাৰিটা word কেইটা হৈছে fetish perseverance evident আৰু trivial তো পটাপট ট্রাই কৰা নিজৰ অপশনস বোৰ চুজ কৰিবলৈ তাৰ পিছত আমি কারেক্ট আনসারস বিলাক ডিসকাস কৰিম ওকে আশা কৰো সকলে নিজৰ কারেক্ট অপশনস বোৰ নিজৰ অপশনস বিলাক মানে চুজ কৰিছা এতিয়া আমি কারেক্ট আনসার বিলাক এবাৰ চাই লওঁ তো ফার্স্ট ওয়ার্ড আছে ফেটিশৰ অপোজিট যদি চাবলৈ যোৱাই চাৰিটা ওয়াৰ্ডৰ ভিতৰত ইট উইল বি অপশন এ দ্যাট ইজ ইনডিফারেন্স নেক্সট আহিলে পারসিভারেন্স মানে কি অসমীয়াত একেবাৰে প্ৰপাৰ ওয়ার্ড যদি ক'বলৈ যা পারসিভারেন্সৰ ইট উইল বি অধ্যবসায় মানে কি হয় কিবা এটা এচিভ কৰিবৰ কাৰণে কন্টিনিউয়াসলি চেষ্টা কৰি থকা হয়নে কন্টিনিউয়াসলি কৰি থকা চেষ্টাটোক তুমি ক'ব পাৰা পারসিভারেন্স বুলি আৰু পারসিভারেন্সৰ যদিহে তুমি অপোজিট চাবলৈ যোৱা এই চাৰিটা ওয়াৰ্ডৰ ভিতৰত তেন্তে ইৰৰেজলিউশন উইল বি দ্য কারেক্ট ওয়ান নেক্সট আহিলে এভিডেন্ট মানে কি হয় যেটো বস্তু একেবাৰে দেখা দেখি কৈ উলাই থকা আৰু একেবাৰে দেখা দেখি কৈ থকা কিবা এটা বস্তু দ্যাট ইজ এভিডেন্ট তো এভিডেন্টৰ অপোজিট যদিহে তুমি চাবলৈ যোৱা চাৰিটা ওয়াৰ্ডৰ ভিতৰত ইট উইল বি হিডেন তাৰ পাছত আহিলে ট্ৰিভিয়েলৰ এক্সাক্ট আসামিজ মিনিং ক'বলৈ গলে একদম ন্যূনতম একেবাৰে সৰু একেবাৰে সূক্ষ্ম হয়নে তো ট্ৰিভিয়েলৰ অপোজিট যদি তুমি ক'বলৈ যোৱা চাৰিটা ওয়াৰ্ডৰ ভিতৰত ইট উইল বি significant okay so চাৰিটা ওয়ার্ড আছিল এই পিপিটি এই স্লাইডটোত এই স্লাইডৰ চাৰিটা ওয়াৰ্ড আমি অলৰেডি ডিসকাস কৰি লৈছো আশা কৰো সকলোৰে কারেক্ট হৈছে নাও ইয়াতে আমাৰ এন্টনিমস শেষ হৈছে ইয়াৰ পিছত আহিব synonyms তো ইয়াতে কি কৈছে choose the word nearest in meaning to the given word তো একেবাৰে উছৰৰ যেটো মিনিং হয় হে মিনিংটো বিচাৰিবলৈ দিছে তো তিনটা ওয়াৰ্ড দিয়া হৈছে ইয়াতে টলাৰেন্স ফাৰ্ভাৰ প্যাৰাগন তো চেষ্টা কৰা নিজৰ কারেক্ট অপশনবোৰ চুজ কৰিবলৈ আফটাৰ দ্যাট আমি ডিসকাস কৰিম ইয়াৰ যিবোৰ কারেক্ট আনসাৰ হয় okay আশা কৰো সকলোৱে নিজৰ অপশনস বিলাক চুজ কৰিছা now let's discuss the correct answers তো প্ৰথমতে আহিলে আমাৰ টলাৰেন্স মানে কি হয় টলাৰেন্স ওয়াৰ্ডটো বহুত বেছি এটা কি কয় আনকমন ওয়াৰ্ড নহয় বাৰু তো ইয়াতে টলাৰেন্স শব্দটোৰ অৰ্থ কি হয় অসমীয়াত যদি তুমি ক'বলৈ যোৱা ই হৈছে সহনশীলতা আৰু ইয়াৰ অপোজিট যদিহে তুমি চোৱা ইয়াতে চাৰিটা ওয়াৰ্ড দিয়া আছে এন্ট্ৰেন্স দেন distrust lethargy আৰু endurance will be the correct one next আহিলে fervor মানে কি হয় কিবা এটা বস্তুৰ প্ৰতি থকা এটা একদম strong feeling কিবা এটা ধৰিলা কিতেবা লাগে ন আমাৰ যে এটো বস্তু হ'ব বা এনেকুৱা ঘটিব এটো কৰিলে ভাল হ'ব এনেকুৱা ধৰণৰ কিবা এটা কথাক লৈ একেবাৰে strong feeling আহি থকাটো হা তো that is called fervor then ইয়াৰ যদি তোমালোকে synonyms চাবলৈ যোৱা words আছে apathy hatred enthusiasm আৰু disgust তো চাৰিটা ওয়াৰ্ডৰ ভিতৰত আমাৰ enthusiasm will be the correct one next ahile paragon mane ki hoy paragon means a perfect example of something kiba eta kothar ekebare utkristo nidorshan ha to yate paragon boli eta ki koy enekwa sandalor brando ase pray advertise ahi thake hoy na he paragon kintu mane word meaning tu same hobo pare but he paragon mane relate koribo nalage kon dhorone ha monot rakhibole tumi use koribo para teneke so ইয়াতে আমাৰ চাৰিটা অপশন আছে চাৰিটা অপশনৰ ভিতৰত কারেক্ট অপশন হ'ব এপিটম ওয়াৰ্ডটোৰ মিনিং হৈছে পারফেক্ট এক্সাম্পল অফ সামথিং ওকে লেটস গো টু দা নেক্সট ওয়ান এইকেইটা আছিল আমাৰ সিনোনিম তিনিটা ইয়াতে আৰু দুটা সিনোনিমৰ কাৰণে ওয়াৰ্ড দিয়া আছে
word কেটা হৈছে crux আৰু ravishing দুটাই word আছে বেছি সময় নিদো পটাপট নিজৰ correct options বোৰ choose কৰা then we will discuss the correct answer Okay, হৈ গল বুলি আশা কৰিছো ক্ৰাক্স মানে কি হয় ক্ৰাক্স মানে হৈছে কিবা এটা প্ৰবলেমৰ সবতকে ইম্পৰ্টেন্ট পাৰ্টটো ঠিক আছে আটাইতকৈ ইম্পৰ্টেন্ট পাৰ্ট যিকোনো এটা প্ৰবলেম বা যিকোনো এটা কথাৰ হা তো ইয়াৰ যদি তুমি সিনোনিম চাবলৈ যোৱা peel subsistence then essence and blueprint তো এই চাৰিটা ওয়াৰ্ডৰ ভিতৰত the correct one will be option C ঠিক আছে essence next আহিলে ravishing মানে কি হয় ravishing মানে হৈছে একদম কিবা এটা বস্তু যেটো নেকি বহুত বেছি ধুনিয়া বহুত বেছি মানে একদম অ্যাট্ৰাক্টিভ বহুত বেছি বিউটিফুল এক্সট্ৰিমলি বিউটিফুল হা তো ৰেভিশিংৰ লগত আমাৰ ওয়াৰ্ড সিনোনিম চাৰিটা ওয়াৰ্ড দিছে সফিস্টিকেটেড sophisticated doesn't exactly mean extremely beautiful or something ha then ahile skyscraper which is impossible system aru skyscraper to directly cancel even sophisticated to tumi aram se cancel koriye yet stunning to correct option hisabe choose koribo para so amar synonyms ekhinite hek hoise to antonym aru synonym duita ami korilu now let's go to the next part ot ki ase sao তো নেক্সট পাৰ্টত আছে আমাৰ fill in the blanks তো ইয়াতে গুটেই কেইটা হয়তো ভাৰ্বৰ লগত সৰি নট ভাৰ্ব গুটেই কেইটা টেন্সৰ লগত ৰিলেটেড হৈ সাগে হা তো ফাৰ্স্ট দুটা টেন্সৰ লগত ৰিলেটেড তাৰ পিছৰটো কি কয় ভোকাবুলাৰি বেসড হয় তো বেছি সময় লাগিব নালাগে একদম জলদি জলদি কৰিবলৈ চেষ্টা কৰা দেন উই উইল ডিসকাস দ্য কারেক্ট আনসার্স Okay, so আশা কৰো সকলোৱে নিজৰ অপচনছ বোৰ চুজ কৰিছা now let's discuss the correct answers so first of all কি কৈছে she reminds me always that I dash to be little more careful so little more careful okay so ইয়াতে অপচন আছে had have must আৰু has so I এর পিছত has তো নালাগে তুমি ডাইৰেক্টলি ক্যান্সেল কৰিব পাৰা বাকি থাকিলে must ৰ পিছত I must do this বুলি কব পাৰা বা I must be careful বুলি কব পাৰা but I must to be careful বুলি কেতিয়াও নকোৱা তো দুটাই অপচন বাকি থাকিলে had আৰু have তো এই দুইটা অপচনৰ ভিতৰত কারেক্ট অপচনটো হ'ব অপচন B that is have so the sentence will be she reminds me always that I have to be a little more careful okay next ahile ki koise Meenakshi sweeps the ball exactly when she dash an off spin delivery to ei word to jori tumaluke sua yate amar sarita option ase will get has got aru gets to yate eitu eta verb hoy aru eta verb second verb to ki thakibo get verb to thakibo hene ami gom paisu so eta kuntu format thakibo ami bujibo lage to tumaluke enekwa dhonor question bilakot easily ei hint bilak use koribo para je ei first verb tur কোনটো টেন্সত আছে ফার্স্ট ভার্ব টু আছে সিম্পল প্রেজেন্ট টেন্সত হয়নে তো সিম্পল প্রেজেন্ট টেন্সত যদি ফার্স্ট ভার্ব টু আছে the second one will also be in the same tense okay so the correct answer will be option D so the sentence will become Meenakshi sweeps the ball excellently when she gets an off spin delivery so next ahile Kiran had a short dash as a writer to options আছে career career aru career to ei kitat career aru career to নহয় বাকি career এই দুটা ওয়ার্ডৰ মানে কি কয় pronunciation to same হয় বাট এটা তো আমাৰ হে যেটো মানে কি কয় কিবা এটা বস্তু যেটো আমি ক্যাৰি কৰিবলৈ ইউজ কৰা আমাৰ ইভেন সাইকেলৰ পিছফালে থকা এটোক আমি ক্যাৰিয়াৰ বুলি কওঁ হয়নে তো হেতু ক্যাৰিয়াৰ হৈ গল এটো আৰু এটো ক্যাৰিয়াৰ হৈ গল about you know the professional কিবা মানে ক্যাৰিয়াৰ যেটো কোৱা হয় তো ইয়াতে আমাৰ কারেক্ট অপশন হৈ যাব অপশন বি ঠিক আছে short career as a writer তো এনেকুৱা ওয়ার্ড বিলাকৰ অলপ কেয়ারফুল হবা মোস্টলি বাৰো মানে কি কয় মোস্টলি ইয়াত ফসিব লগা বহুত বেছি নাথাকে এনেকুৱা ধৰণৰ ইজি ওয়ার্ডছত বাট কেতিয়াবা যদি বেছি টাফ ওয়ার্ডস পাই যোৱা তো প্ৰবলেমস ক্ৰিয়েট হ'ব পাৰে সেইভাবে বি কেয়ারফুল while filling the spaces or dealing with words like these okay so next amar aru duta fill in the blanks ase duta question ase beshi homoy lagibo na lage ei duita vocabulary based hoy potapot koribo lage beshi tan eku words yate nai
Okay, আশা কৰো সকলোৱে নিজৰ কাৰেক্ট অপচনবোৰ চুজ কৰিছা তো ফাৰ্ষ্টত কি কৈছে the police were on high alert on account of the dash convict who had killed many people so চাৰিটা অপচনছ আছে আমাৰ ওচৰত অপচন কেইটা কি কি run after walk away eloped আৰু run away so ইয়াতে কাৰেক্ট অপচনটো হৈ যাব আমাৰ অপচন ডি which is run away মানে কি হয় পলাই ফুৰা যেটো কনভিক্ট হয় তাৰ কথা কৈছে so next আহিলে there are rows of chair on either side of the dash to option ase I will aru I'll to again pronunciation thik ase etu to baru nohoy I will to nohoy baru to tumaluke gom paisa baki thakile ei tinta word or bhitor jikono eta correct hobo the correct one is this one I'll mane ki hoy etu I'll or meaning hoise je ei enekwa tumar ki koy eneke duta line of chair dhorila tumi dila tar majere eta khali thai thaki jay je that will be called I'll okay so let's go to the next one okay to yate amak kisuman idioms or phrases di dise jar neki ami ki koy answers jar mane meanings ami kobo lage to yate prothomote duta idiom tumalokor agoloi agborhai disu joldi ei duita idiom koriboloi chesta kora I think ei duta moi age kunuba eta video discuss korisu mor jimanto monot ase so jodi he tumaluke agor video tu saisila monot jodi ase তেন্তে ইজিলি সলভ কৰিব পাৰিবা জি আমাৰ এই সাকসেস ক্যাপসুল সিরিজ টু আছিল তাতে সাগে মই ডিসকাস কৰিছো মোৰ জিমানটো মনত আছে ওকে আশা কৰো সকলোৱে নিজৰ কাৰেক্ট আনসাৰস বিলাক চুজ কৰিছা নাও লেটস ডিসকাস দা আনসারস তো প্ৰথমতে কি কলে প্ৰথমটো কৈছে চিউ দা সিনারি মানে কি হয় চিউ দা সিনারি শব্দটোৰ বা ইডিয়মটোৰ মিনিং হৈছে টু বি ভেৰি ইমোশনাল ওকে বহুত বেছি ইমোশনালি কিবা এটা বস্তু ডিল কৰা বা বহুত বেছি ইমোশনালি ৰিয়েক্ট কৰা तो ऑप्शन আছে to understate to beautify to mismanage to act overly emotional already গম পাইছাই কোনটো কারেক্ট আনসার হ'ব অপশন ডি নেক্সট আহিলে out for the count তো অপশনস আছে very expensive prepared for battle ready for scrutiny আৰু in a deep insensible sleep তো ইয়াতে আমাৰ কারেক্ট অপশন अगेन হৈ যাব অপশন ডি তো দুইটা কারেক্ট অপশন দিয়ে হয় out for the count মানে হয় in a deep and insensible sleep পুরা একদম বেহুশ হৈ যোৱা নিচিনা হৈ যোৱা ওকে So let's go to the next one that is question number 23 24 25 tinita question ekeloge rakha hoise get one's dander up hit the sack aru in a queer street to joldi eketa koriboloi chesta kora ami correct answer bila goti hunkala discuss korim Okay, so আশা কৰো সকলোৱে নিজৰ অপচনস বোৰ চুজ কৰিছা now let's discuss the correct answers to first to কি কৈছে get one's dander up মানে খং উঠা বহুত বেছি angry হৈ যোৱা ঠিক আছে so options কি আছে rush into someone get into a difficult situation lose one's temper to glare venomously so ইয়াতে চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচন কোনটো হ'ব গম পাইছাই সাগে অলৰেডি it will be option C lose one's temper বা lose temper মানে কি হয় খং উঠাই হয় তো angry বুলি এক্স্যাক্টলি দিয়া নাই but lose one's temper so next আহিলে hit the sack মানে কি হুই যোৱা okay so options আছে miss the mark confirm the target go to sleep complete the assignment তো এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো আকো হ'ব অপচন C ঠিক আছে নেক্সট আহিলে in a queer street মানে কি হয় তাত মানে কি বুজায় যে এটা কিবা ট্ৰাবলত ফসি যোৱা কিবা প্ৰবলেম ফেস কৰা কিবা ট্ৰাবলত ফসা হেতু বুজাবলৈ ইউজ কৰা হয় in a queer street ইডিয়মটো আৰু মোস্টলি হে ট্ৰাবলটো বা হে প্ৰবলেমটো যেতিয়া ফাইনান্সিয়াল হয় তেতিয়া queer street টো বেছিকৈ ইউজ কৰা হয় ঠিক আছে সো অপচনস আছে among scoundrels in prison lost your way in debt to yet exactly in a trouble ba in a financial trouble boli ekun idea but in debt boli dise which is the correct option okay to tiniuta question ami discuss kori lolo tiniuta idiom discuss kori lolo idioms and phrases are very important from the point of view of this examination he he nijor preparation bhal kora amar success capsule the series asile tate ami bahut khini uncommon enekwa idioms discuss korisu and etia enekwa bahut sources pai jaba jotne ki tumaluke idioms and phrases easily pohibo pariba but the thing is it's not about just reading or memorizing idioms and phrases it's more about going through the uncommon ones common bilak tumi hokolute pai jaba jeneke dhorilwa all in all hoy gol ba with flying colors hoy gol enekwa dhoroner jibilak easy ba ami day to day life ot use kori thoka
idioms হয় সেইবিলাক তুমি সকলো জায়গাতে পাই যাবা কিন্তু চেষ্টা কৰিবা অলপ আনকমন যিবোৰ তুমি আগে শুনা নাই তেনে ধৰণৰ কিছুমান idioms চেষ্টা কৰিবা কাৰণ এই এক্সামত idioms and phrase যিবিলাক আমি দেখিছো ডে টু ডে লাইফৰ idioms and phrases বিলাক আমাক সোধা নাই অলপ আনকমন মানে কি কয় unorthodox ধৰণৰ কিছুমান কোৱেশ্চনছ সোধা যায় ইয়াতে idioms and phrases স্পেশালি হেহে বি কেয়াৰফুল while studying all those things okay now let's go to the next one oh sorry before going to the next one এখিনিতে অকনমান এটা সৰু announcement আছিল যি সকলে আমাৰ গুৱাহাটী হাই কোৰ্টৰ মক টেষ্ট সিৰিজ টো পাৰচেজ কৰিছা তেওঁলোকে জানা about this one আৰু কোনোবাই যদি হে নাজানো তেওঁলোকৰ জ্ঞাতাৰ্থে জনাই দিও যে আমি গুৱাহাটী হাই কোৰ্টৰ মক টেষ্টৰ এটা সিৰিজ তোমালোকৰ আগলৈ আগবঢ়াই দিছো যত নেকি আমি একেবাৰে ভাল কোৱালিটিৰ কিছুমান কোৱেশ্চনছ গুৱাহাটী হাই কোৰ্টৰ এক্সামৰ পইণ্ট অফ ভিউৰ পৰা একেবাৰে ৰেলেভেন্ট হ'ব পৰা কিছুমান কোৱেশ্চনছ তোমালোকৰ আগলৈ আগবঢ়াই দিছো যত নেকি আমি 25 তাতকৈও বেছি ফুল লেংথ মক টেষ্ট আগবঢ়াইছো যিমান তোমাৰ মনত আছে অলৰেডি 26 টামান আপলোড কৰা হৈছে সাগে সো তাত তোমালোকে বহুতখিনি এডিশনাল বস্তু পাই আছা লগতে এই কেৱল মক টেষ্ট খিনিয়ে নহয় তাৰ লগতে তোমালোকক আমি প্ৰোভাইড কৰি আছো যোৱা 13 বছৰ 2012 ৰ পৰা 2025 লৈকে যিমানখিনি গুৱাহাটী হাই কোৰ্টৰ এক্সামিনেশন কন্ডাক্ট কৰা হৈছে গুটেখিনি এক্সামিনেশনত যিমান এন্টনিমছ সুধিছে যিমান সিনোনিমছ সুধিছে বা যিমান ইডিয়মছ সুধিছে বা যিমানখিনি ওয়ান ওয়ার্ড সাবস্টিটিউশন সুধিছে হে গুটেখিনি আমি তোমালোকৰ আগলৈ আগবঢ়াই দিছো along with the answers to গুটেখিনি বেলেগ বেলেগ তোমালোকে pdfs পাবা হে pdfs খিনিত answers ও লগতেই দিয়া আছে সো এই জি মক টেষ্টৰ সিৰিজ হয় এটো কেৱল এটা মক টেষ্ট সিৰিজ নহয় ই হৈছে এটা কমপ্লিট প্ৰিপাৰেচন প্যাকেজ আৰু এতিয়া যেহেতু এক্সামলৈ হাতত 8-9 দিনে সময় বাকি আছে হেহে এতিয়া তোমালোকে যদি হে ওয়ান বাই ওয়ান যদি সাবজেক্টবোৰ পঢ়িবলৈ যোৱা it will be very hard to complete the whole syllabus so এই সময়ত তোমালোকৰ ওচৰত কেৱল এটাই অপচন আছে which is giving mock test I am not talking about just this one ইয়াতে তোমালোকে বহুতখিনি mock test পাবা এইখিনি mock test কৰিলে তোমালোকৰ ডেফিনেটলি গুটেই মানে কি কয় গুটেই এক্সামৰ কমপ্লিট প্ৰিপাৰেচন টো হৈ যাব বা ইয়াৰ বাহিৰে যদি তোমালোকে বেলেগ কিবা mock test কৰি আছে that is also very good but the thing is কি এতিয়া এই শেষৰ সময়খিনি তোমালোকে ওয়ান বাই ওয়ান টপিক পঢ়ি ইমান বেছি লাভ নাই যদি অলৰেডি আগৰ পৰা প্ৰিপেয়াৰ কৰি আছা বহুত ভাল ধৰণে ৰিভিজনৰ কাৰণে তোমালোকে কৰিব পাৰা that's another thing but এতিয়া যদি তুমি ভাবা যে আজি মই হিষ্ট্ৰি পঢ়িম কাইলে মই জিওগ্ৰাফি পঢ়িম পৰহিলে মই মানে ইংলিশ পঢ়িম নেক্সট ডে মই ম্যাথছৰ এটো টপিক কৰিম এনে ধৰণে যদি এতিয়া কৰিবলৈ যোৱা very high chances are there কি তোমালোকৰ বস্তুবোৰ কমপ্লিট নহব সময়ত আৰু তাতকৈও বেছি প্ৰবলেমেটিক কি হয় যে তুমি বহুত চেষ্টা কৰি যেনিবা পঢ়িলাও যেহেতু তোমাৰ ৰিভিজন নহয় হেহে হাই চান্সেস থাকে যে তুমি বস্তুবোৰ গৈ এক্সাম হলত পাহৰি যাবা সেইবাবে it would be better if you prepare through mock test in the last few days of the examination এই এক্সামিনেশনৰ আগৰ যি কেইটামান শেষ দিন আছে এই দিন কেইটা তুমি মক টেষ্টৰ থ্ৰু প্ৰিপেয়াৰ কৰিলে অলপ বেছি ভাল হয় হেহে you can purchase this one at a very affordable price of ₹169 only আমি এই প্ৰাইসটো যিমান পাৰো সিমান কম কৰি ৰাখিছো যাতে প্ৰত্যেকজন ষ্টুডেন্টে আমাৰ প্ৰত্যেকজন ভিউৱাৰে যাতে এই কোৰ্সটো পাৰচেজ কৰিব পাৰে এই মক টেষ্ট সিৰিজটো পাৰচেজ কৰিব পাৰে আৰু নিজৰ এক্সামৰ প্ৰিপাৰেচনটো যিমান পাৰি সিমান বুষ্ট কৰিব পাৰে যিসকলে আগৰ পৰা ভাল ধৰণে প্ৰিপাৰেচন কৰি আছা তেওঁলোকৰ বাবেও মই কওঁ যে এতিয়া নিজক ভাল ধৰণে টেষ্ট কৰা ইয়াৰ লগতে তোমালোকে এই জি মক টেষ্টৰ সিৰিজ হয় এই কিউআৰ কোডটো স্ক্যান কৰি ডাইৰেক্টলি তাৰ পৰা পাৰচেজ কৰিব পাৰিবা আৰু যদি কিউআৰ কোডটো স্ক্যানিংত কিবা প্ৰবলেম আহে তেতিয়া হলে ভিডিও ডেসক্ৰিপচনতে এটা গুগল ফৰ্মৰ লিংক দিয়া আছে সেই লিংকটোৰ পৰা গৈ ডাইৰেক্টলি তোমালোকে সেই গুগল ফৰ্মটো ফিল কৰিলেই হ'ল তোমালোকক মক টেষ্টৰ এক্সেস দি দিয়া যাব আৰু যদি হে সেই প্ৰসেসটো কৰোতে যিকোনো ধৰণৰ প্ৰবলেমছ ফেস কৰা দেন দিস ইজ आवर WhatsApp নম্বৰ ইয়াতে আমাক মেছেজ কৰিব পাৰা আমাক মই আঁতৰি দিছো ফোন নম্বৰটো লৈ ল'ব পাৰা ইয়াতে আমাক মেছেজ কৰিলে হ'ল যিকোনো ধৰণৰ প্ৰবলেম ফেস কৰিলে we are there to help you যি ধৰণৰ হেল্প লাগে হেখিনি হেল্প আমি প্ৰোভাইড কৰিম all we want is that you guys succeed okay তোমালোকে সাকসেসফুল হোৱাটো আমি বিচাৰো that's our prime motive now let's go to the next slide আমাৰ কি আহিছে next slide আমাৰ আহিছে কিছুমান নেৰেশনৰ কোৱেশ্চন তো ইয়াতে দুটা কোৱেশ্চন মই দিছো তোমালোকে চেষ্টা কৰা এই দুইটা নেৰেশন চেঞ্জ মানে কি কয় ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট বা ইনডাইৰেক্টৰ পৰা ডাইৰেক্ট লৈ নিবলৈ প্ৰথমটো ডাইৰেক্ট স্পিচত আছে তো তোমালোকে নিব লাগে ইনডাইৰেক্ট লৈ আৰু তাৰ পাছৰটো আছে ইনডাইৰেক্ট স্পিচত তো ইয়াক তোমালোকে নিব লাগে ডাইৰেক্ট স্পিচলৈ অকনমান সময় দিছো জলদি জলদি কৰিবলৈ চেষ্টা কৰা
আশা কৰো সকলোৱে এই কোৱেশ্চন দুটা সলভ কৰিবলৈ পাৰিছা now let's discuss the answers কি কৈছে ইয়াতে he said 2 and 2 make 4 তো অপশন আছে he says 2 and 2 made 4 he said that 2 and 2 make 4 he says that 2 and 2 make 4 he said that 2 and 2 made 4 তো ইয়াতে কি আছে ইয়াতে আছে said হয়নে said or পৰা says তো হৈ না যায় তো এই দুইটা অপশন তোমালকে ডাইৰেক্টলি ক্যান্সেল কৰিব পাৰা বাকি থাকিলে বি আৰু ডি এই দুইটা অপশনৰ ভিতৰত কোনটো কাৰেক্ট হ'ব অপশন বি এতিয়া এইখিনিতে এটা কথা যেহেতু ইয়াতে পাস্ট টেন্স আছে তোমালোকৰ বহুতৰ লাগিব পাৰে যে 2 and 2 made 4 টু কাৰেক্ট হ'ব বাট দ্য থিং ইজ কি দিস ইজ আ ইউনিভাৰ্সাল ট্ৰুথৰ ক্ষেত্ৰত প্ৰেজেন্ট টেন্সৰ পৰা পাস্ট টেন্সলৈ গুছি না যায় হি প্ৰেজেন্ট টেন্সতে থাকে হেহে देयर উইল বি নো চেঞ্জ মাজত কেৱল এই ডেট টু লগাই তুমি কমা আৰু ইনভাৰ্টেড কমা আঁতৰাই দিলে the thing will be done the question will be solved okay next one ইয়াত আছে indirect speech আমি নিব লাগে ডাইৰেক্ট লৈ তো কি কৈছে Fatima asked the doctor if she could get the discharge in the morning তো question ডাইৰেক্ট লৈ কি হ'ব আমাৰ চাৰিটা অপচন আছে Fatima asked the doctor can I get the discharge in the morning so ইয়াতে আৰু বেছি চাব দৰকাৰি নাই this one will be the correct one ha option A to আমাৰ correct হ'ব Fatima asked the doctor can I get the discharge in the morning okay let's go to the next one yato aru duta narrationer question ase potabot koribole chesta kora dar bisot ami correct answer ru discuss korilom Okay, আশা কৰো সকলোৱে এই দুটা কোৱেশ্চন সলভ কৰিছা now let's go with the answers so প্ৰথমত কি কৈছে I suggested to my brother that we should go to the hills for a change তো প্ৰথম অপশনটোত কি আছে suggested or জায়গাত requested আছে which is totally wrong suggestion is not a request okay next আমাৰ বাকি থাকিলে এই তিনটা অপশন তিনটা ভিতৰত কোনটো কাৰেক্ট হ'ব এই তিনটা অপশনৰ ভিতৰত কাৰেক্ট হ'ব option D I said to my brother let us go to the hills for a change এটা এটা সাজেশন হয় ওকে সরি সাজেশন হয় তো সাজেশন হয় যে বলা আমি যাও এনেকুৱা ধৰণে কৈছে সাজেস্ট কৰিছে হয়নে নেক্সট আহিলে I asked my friend how one could be merry when everything was so messed up so ইয়াতে চাৰিটা অপচন আছে চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচন টু হ'ব অপচন C which is I said to my friend how can one be merry when everything is so messed up আশা কৰো সকলোৰে দুইটা কোৱেশ্চন কাৰেক্ট কৰিব পাৰিছা নাও ইয়াৰ পিছৰ সেকশনটো লৈ যাও ইয়াতে এটা থাকি গৈছিল শেষ এটা নেৰেশন আছে এই নেৰেশনটো তোমালোকে জলদি জলদি সলভ কৰিবলৈ চেষ্টা কৰা বেছি সময় হয়তো লাগিব নালাগে এটো এটা শৰ্ট কোৱেশ্চনই হয় একেবাৰে শৰ্ট এই আছে দুইটা পাৰ্ট তো জলদি জলদি কৰিব পাৰা Okay, আশা কৰো হৈ গৈছে সকলোৰে এটো সলভ কৰি তো ইয়াতে কাৰেক্ট অপচন হ'ব অপচন সি he said he would see me then ঠিক আছে এতিয়া বহুতে হয়তো কব পাৰা যে ইয়াতে মাজত ডেট এটা লাগিছিলে তো ইয়াতে চোৱা অপচনত তোমালোকৰ ডেট দিয়া নাই এটা অপচনত হয়নে হেহে you don't need to worry about that হা তো আৰু এটো যেটো নাও আছিলে হি যেতিয়া মানে কি কয় ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ গল হি দেন হৈ গল হয়নে সো ইয়াৰ পিছৰ পাৰ্ট লৈ যাও কোৱেশ্চন নম্বৰ 31 টু কি আছে চাও কোৱেশ্চন নম্বৰ 31 ত কি দিছে এৰৰ ডিটেকচন দিছে সো কি কৈছে কোনটো পাৰ্টত এৰৰ আছে বিচাৰি উলিয়াব লাগে আৰু যদি হে এৰৰ নাই তেতিয়া হলে নো এৰৰৰ অপচনটো চুজ কৰিব লাগে সো দুটা কোৱেশ্চন আছে 31 আৰু 32 জলদি জলদি সলভ কৰিবলৈ চেষ্টা কৰা Okay, আশা কৰো কোৱেশ্চনটো সকলোৱে সলভ কৰিছা দুইটা এতিয়া আমি কাৰেক্ট আনসাৰ বিলাক এবাৰ ডিসকাস কৰি লওঁ হয়নে সো প্ৰথমত কি ক'লে atmospheric rivers are long narrow bands of moisture in the atmosphere that extends from the tropics to higher latitudes তো ইয়াতে এৰৰ তো কোনটো পাৰ্টত আছে বুলি খুদিলে আমি ক'ব লাগিব এৰৰ আছে এইখিনিত এই ওয়াৰ্ডটোত এৰৰ আছে এই ওয়াৰ্ডটোত কি এৰৰ আছে ইয়াত সাবজেক্টটো আমাৰ হৈছে থাৰ্ড পারসন প্লুৰাল নাম্বাৰ atmospheric rivers কৈছে হা তো এটো প্লুৰাল নাম্বাৰ হয় প্লুৰাল নাম্বাৰত
তুমি যেটো কি কয় সিম্পল প্ৰেজেন্ট টেন্স হয় তাতো ভাৰ্বৰ লগত s বা es এড নহয় হা সো তুমি ইয়াতে extends নহয় extend বুলি ক'ব লাগিব that extend from the tropics to higher latitudes তো ইয়াতে কোনটো পাৰ্ট আছিলে এটো হা B option B ত আমাৰ এই পাৰ্টটো দি দিছে হেয়ে option B will be the correct one next question লৈ যাও this was no strange sight to the boy that by that time for he had neither gun nor or spear to মই correct answer to কৈয়ে দিছিলো so actually কি হয় neither ৰ লগত or না যায় কেতিয়াও neither ৰ লগত nor আহে তো হেয়ে মোৰ neither to দেখি তাৰ পাছতে ডাইৰেক্টলি মই nor বুলিয়ে কৈ পালো তো either or হয় neither হলে nor হয় ঠিক আছে তো এটো পার্ট আমাৰ কোনটো অপশনত আছে চাব লাগিব সো অপশন বি again আগৰটো অপশন বি এ আছিল এটো আকো অপশন বি এ কারেক্ট হৈছে সো কারেক্ট সেন্টেন্স টু হৈ যাব this was no strange sight to the boy by that time for he had neither gun nor spear to let's go to the next section at কি আছে আৰু তিনিটা এৰৰ ডিটেকশন আছে 33 34 35 তো চেষ্টা কৰা তোমালোকে ইয়াৰ আনসাৰ কিটা বিচাৰিবলৈ বা এৰৰ আছে নে নাই বিচাৰিবলৈ যদি হে এৰৰ নাই নো এৰৰটো টিক কৰিব পাৰিবা কোৱেশ্চনবোৰ যিমান পাৰি জলদি জলদি কৰিবলৈ চেষ্টা কৰিব লাগে এটো গুৱাহাটী হাই কোৰ্টৰ এক্সামটোত বাৰু ইমান বেছি টাইম লিমিটৰ কথা নাই বাট তথাপি এনেকুৱা কিছুমান এক্সাম বা কেতিয়াবা আমি দেখিবলৈ পাওঁ যে বহুত টাইম দিয়া কিছুমান এক্সামটো পেপাৰটো এনেকুৱা ধৰণে সেট কৰা হয় যে তোমাৰ ওচৰত সময় বাকিয়ে নাথাকে হেহে যিমান তোমাৰ স্পিডটো ভাল হ'ব তোমাৰ নিজৰ কাৰণে হিমান বেছি প্ৰফিট হ'ব ঠিক আছে সো কোৱেশ্চনবোৰ যিমান পাৰি হিমান জলদি জলদি সলভ কৰিবলৈ চেষ্টা কৰিব লাগে বাট এটো মই কোৱা নাই যে জলদি জলদি কৰিবলৈ যাওঁতে কোৱেশ্চনবোৰ ভুলকৈ সলভ কৰিবা ওকে সো এই তিনিটা হৈ গৈছে বুলি মই আশা ৰাখিছো এতিয়া কাৰেক্ট আনসাৰ কিটা চাই লওঁ প্ৰথমত কি কৈছে সাইকোলজি has been defined the scientific study of human psyche and behavior তো ইয়াতে defined অৰ পিছত এটা as থাকিব লাগিব আমি এনেকে লিখো ন আমি ডেফিনিশন বুজে লিখো this thing can be defined as এনেকুৱা কৈ মেলি আমি তাৰ পাছত তাৰ ডেফিনিশন তো লিখো হয়নে তো ইয়াতে ডিফাইন্ড ৰ পাছত এটা as লাগিব তো এই পাৰ্টটোত এৰৰ আছিল এৰৰ তাৰ মানে আমাৰ অপশন এ তে এই পাৰ্টটো দিয়া হৈছে সো অপশন এ will be the correct one next আহিলে fortunately he passed the exams with dint of sheer hard work and diligence so ইয়াতে কোনখিনিত এৰৰ আছে বুলি ক'লে আমি ক'ব লাগিব যে এৰৰটো এইটো পাৰ্টত আছে with dint of sheer hard work নহয় by dint of sheer hard work okay তো ইয়াতে কোনটো পার্ট আসিলে ইয়াত হ্যাঁ অপশন বি তে আমাৰ এই পার্টটো দিয়া হৈছে তো অপশন বি will be the correct one next আহিলে this story is quite interesting but I have read much interesting stories than this তো ইয়াতে কি হৈছে ইয়াতে এই ষ্টৰীটো যেটো কথা কৈ আছে সেই ষ্টৰীটোক বেলেগ বেলেগ ষ্টৰীজৰ লগত কম্পেয়াৰ কৰিছে তো ইয়াতে much interesting নহয় more interesting হ'ব ঠিক আছে more interesting comparisonৰ ক্ষেত্ৰত আমি সদায় comparative degree use কৰো and much interesting is not a comparative degree তো more interesting stories than this hobo so option 8 যেহেতু আসলে এই পার্টটো তো option A will be the correct option here so আশা কৰো সকলোৱে এৰৰ্স বিলাক স্পট কৰিব পাৰিছা হা ইয়াতে নো এৰৰ এটাও কোৱেশ্চন নাছিলে সকলোৰে কাৰেক্ট হৈছে বুলি আশা ৰাখিছো now let's go to the next one next কি কৈছে choose the one word substitution okay one word substitution সুধিছে এতিয়া সো ইয়াতে আমাৰ পাঁচটা মান কোৱেশ্চন দিয়া হৈছে সেইভাবে অকদমান সময় মই তোমালোকক দিম চেষ্টা কৰা কোৱেশ্চন খিনি কাৰেক্ট কৈ সলভ কৰিবলৈ অলপ হুনকালে কৰিবলৈ চেষ্টা কৰা বাট হুনকালে কৰিবলৈ গৈ ভুল যাতে নহয় আশা কৰো এই ওয়ান ওয়ার্ড সাবস্টিটিউশন কেটা তোমালোকে সলভ কৰিছা এতিয়া আমি আনসাৰবোৰ এবাৰ চাই লওঁ হয়নে তো প্ৰথমত কি কৈছে a poem that tells a story and has a regular rhythm and rhyme scheme so ইয়াতে অপশনস আছে epic haiku ballad আৰু sonnet তো ইয়াতে চাৰিটা অপশনৰ ভিতৰত কাৰেক্ট অপশন হৈছে অপশন সি that is ballad so next আহিলে a lover and collector of books so
এজন মানুহ যোনে নেকি বুকস ভাল পায় বা বুকস কালেক্ট কৰি ভাল পায় ঠিক আছে সো চাৰিটা অপশনস আছে চাৰিটা অপশনৰ ভিতৰত কাৰেক্ট অপশনটো হ'ব অপশন সি দ্যাট ইজ বিব্লিওফাইল ওকে নেক্সট আমাক কি কৈছে ইনসিগনিয়া অফ ৰয়েলটিৰ কাৰণে আমাক চাৰিটা অপশন দিছে এই চাৰিটা অপশনৰ ভিতৰত কাৰেক্ট অপশন হ'ব অপশন বি দ্যাট ইজ ৰিগেলিয়া তাৰ পাছত আহিলে দ্য মাৰ্ডাৰ অফ আ কিং এজন ৰজাৰ মাৰ্ডাৰটো কি বুলি কোৱা হয় তো সেক্ৰিলেজ ৰেবেল ৰেটিকিউল আৰু ৰেজিসাইড তো এই সাইড ওয়ার্ডটো দেখি তোমালোকে অলরেডি গম পাইছাই সাগে দিস উইল বি দ্য কারেক্ট ওয়ান বাট দ্য থিং ইজ কি ইয়াতে অপশন কেইটাত তোমালোকক বেলেগ দিয়া নহল যেনেকৈ ধৰি লওঁতে কিবা কিবি যেনিবা দি দিলে ইনফেন্টিসাইড দি দিলে বা হোমিসাইড দি দিলে বা হোমিসাইডটো বাৰু বহুত মানে কি কয় কমন ওয়ার্ড হয় বা বেলেগ এনেকুৱা সাইড লগা যদি ওয়ার্ড দি দিয়ে তাত তুমি ফচিব পাৰা তো ৰেজিসাইড ওয়ার্ডটো এটা লেটিন ওয়ার্ডৰ পৰা আহে হুইচ ইজ ৰেক্স মানে ইয়াতে এনে কিং শব্দটো বুজাবৰ বাবে ৰেক্স ওয়ার্ডটো ইউজ কৰা হয় তো এই ৰেক্সৰ পৰা বনিছে ৰেজিসাইড তো ৰেজিসাইড উইল বি দ্য কাৰেক্ট অপশন হিয়াৰ এজন ৰজাৰ মাৰ্ডাৰক ৰেজিসাইড বুলি কোৱা হয় তাৰ পাছত আহিলে স্পোকেন অৰ ডান উইদাউট প্ৰিপাৰেচন একো প্ৰিপাৰেচন নোহোৱাকৈ কিবা এটা বস্তু কোৱা বা কিবা এটা কাম কৰা তো তাতে আমি স্কুল টাইমত বহুত বেছি এনেকুৱা দিছিলোঁ ন যে এক্সটেম্পৰ স্পিচটো কি আছিলে আমি ষ্টেজত যাওঁ তাৰ পিছতে আমি এটা এনেকৈ চিট এটা উঠাওঁ তো চিটটোত কি লিখা থাকে কিবা এটা লিখা থাকে টপিক সেই টপিকটোৰ ওপৰত আমি স্পিচ দিব লাগে হয়নে সো ইয়াতে আমাৰ চাৰিটা অপশনৰ ভিতৰত এটা অপশন এক্সটেম্পৰো আছে which is the correct option okay so এটো বহুতে হয়তো ৰিলেট কৰিব পাৰিছা থাকে তাৰে পৰা আৰামসে সলভ কৰিব পাৰিবা let's go to the question number 41 ত কি কৈছে তো ইয়াতে আমাক এটা পার্ট আন্ডারলাইন কৰি দিছে আৰু এই আন্ডারলাইন পার্টটুক কিবা আমি পার্ট দি কি কয় সাবস্টিটিউট কৰিব লাগে বা যদিহে সাবস্টিটিউট দৰকাৰ নহয় তেতিয়া হলে আমি নো সাবস্টিটিউশন ৰিকোয়ার্ড কব লাগে সো ইয়াতে এটো সেন্টেন্স ইমপ্ৰুভমেন্ট হয় তো তিনিটা কোৱেশ্চন আছে 41 42 43 তো তোমালোকে চেষ্টা কৰি চোৱা কোনটো কারেক্ট অপশন হ'ব তিনিটা কোৱেশ্চনৰ বাবে তো তাৰ পিছত আমি ইয়াৰ যিকিটা কি কয় কারেক্ট অপশন হয় হেকেটা আমি চাম ওকে আশা কৰো সকলোৰে কোৱেশ্চন কেইটা সলভ কৰি হৈছে এতিয়া কারেক্ট আনসারবোৰ এবাৰ চাই লওঁ তো প্ৰথমত কি কৈছে সান্তা ক্লজ stays at the north pole when he isn't out deliver gift for christmas so ইয়াতে out deliver gift for christmas বুলি কৈছে so ইয়াত দুটা হ'ব পাৰে it will either be out delivering gifts or it will be out to deliver okay দুইটাই কারেক্ট হয় এতিয়া আমি অপশনস কেইটা এবাৰ চাই লওঁ আউট টু ডেলিভাৰিং নো সাবস্টিটিউশন আউট ডেলিভাৰিং আৰু আউট অফ ডেলিভাৰ তো ইয়াতে আমি দুটা কথা কৈছিলো যে ইদাৰ ইট উইল বি আউট ডেলিভাৰিং অৰ ইট উইল বি আউট টু ডেলিভাৰ কিন্তু ইয়াতে আমাৰ আউট টু ডেলিভাৰ ধৰণৰ কোনো অপশন নাই হেহে অপশন বি টু আমাৰ কারেক্ট অপশন হ'ব আউট ডেলিভাৰিং নেক্সট আহিলে দা ইন্টাৰ্ন শুড টেক আ ৰাইট চইচ ইন চুজিং দ্য ৰাইট জব ফৰ হার তো ইয়াতে টেক আ ৰাইট চইচ হেতু আমি কি কৰিব লাগে তাক আমি সাবস্টিটিউট কৰিব লাগে অপশনস কেইটা এবাৰ চাই লওঁ কি কৈছে এটো ৰেক নহয় হা এটো টেক হয় টি এ কে ই টেক আ ৰাইট চইচ ফিক্স ৰাইট চইচ এন্ড টেক দ্য ৰাইট চইচ মেক আ ৰাইট চইচ তো ইয়াতে টেক দ্য ৰাইট চইচ ঠিক আছে সো তুমি যেটো কারেক্ট হয় যেটো রাইট চইচ হয় এটো লবা তুমি কবা না তুমি রাইট চইচ টু লোৱা যেতিয়া তুমি রাইট চইচ টু বুলি কলা তুমি সেই রাইট চইচক স্পেসিফাই কৰিছা তো টেক দ্য রাইট চইচ নট টেক আ রাইট চইচ ওকে সো নেক্সট আহিলে আই এম ওয়ার্কিং হার্ড ইন অর্ডার টু আর্ন আ ডিসেন্ট লিভিং সো অপশন আছে বাইং আ ডিসেন্ট লিভিং হুইচ ইজ ইম্পসিবল আর্নিং আ বেটার লিভিং পারচেজ আ রেপুটেড লাইফ আৰু নো সাবস্টিটিউশন সো ইয়াতে আমাৰ কোনো ধৰণৰ সাবস্টিটিউশন কৰিব দৰকাৰ নাই ঠিক আছে সো ডি উইল বি দ্য কারেক্ট অপশন হিয়াৰ তো এটো আই এম ওয়ার্কিং হার্ড ইন অর্ডার টু আর্ন আ ডিসেন্ট লিভিং ইজ the correct form okay বা the correct formation next part লৈ যাও যত আমি দুটা কোৱেশ্চন দেখিবলৈ পাইছো সেই দুটা কোৱেশ্চন তোমালোকে হুনকালে সলভ কৰিবলৈ চেষ্টা কৰা সো ইয়াতে আমি তাৰ পিছত কারেক্ট আনসার বিলাক চাই লম ওকে দুটাই কোৱেশ্চন আছিল সো বেছি সময় নিদিও আৰু
ডিসকাস কৰি লও আনসাৰ কেটা হয়নে সো কি কৈছে আনএমপ্লয়মেন্ট হ্যাজ বিকাম এ ফেৰি কোৱেশ্চন অফ দ্য ডে তো ইয়াতে চাৰিটা অপচনৰ ভিতৰত আমাৰ কোনটো অপচন কাৰেক্ট হ'ব has become a burning question ঠিক আছে burning question burning topic এনেকে কোৱা হয় ন তো নেক্সট আহিলে no sooner did the idea enter his head then it carried conviction with it তো ইয়াতে চাৰিটা অপচন আছে no sooner does the idea enter no substitution no sooner do his idea no sooner has his idea enter তো ইয়াতে আমাৰ correct option হ'ব option B that is no substitution no sooner ৰ পিছত did বা had হে দুইটা দি তুমি সেন্টেন্সটো কন্টিনিউ কৰিব পাৰা তো ইয়াতে did আছে তো কারেক্টে আছে ইয়াতে কোনো ধৰণৰ চেঞ্জ কৰিব দৰকাৰ নাই সো কোৱেশ্চন নম্বৰ 45 লৈকে হৈ গৈছে এতিয়া শেষৰ পাঁচটা কোৱেশ্চন আমাৰ আছে এটা ক্লজ টেস্ট যত নেকি খালি ঠাই আছে এটা প্যাৰাগ্ৰাফৰ মাজত হে খালি ঠাইবোৰ তোমালোকে ফিল কৰিব লাগে সো প্ৰথমৰ তিনিটা তোমালোকৰ আগত অপচনস দিয়া হৈছে কোৱেশ্চনটো তো অলৰেডি দিয়া আছে সো চেষ্টা কৰা এই কোৱেশ্চন এই অপচন মানে কি কয় এই স্পেসেস গিটা জলদি জলদি ফিল কৰিবলৈ তাৰ পিছত আমি সাম কোনটো কারেক্ট আনসার হয় কোন কেটা কারেক্ট আনসার হয় ওকে ওকে আশা কৰো তোমালোকৰ অলৰেডি হৈ গৈছে প্ৰথমৰ তিনিটা কোৱেশ্চন সো চাওঁচোন এতিয়া কাৰেক্ট আনসাৰবোৰ কি হ'ব তো প্ৰথমত কি কৈছে আমি প্যাৰাগ্ৰাফটোৰ সেন্টেন্সটো পঢ়ি ভাল ধৰণে তাক কি মিন কৰা হৈছে আৰু কোনটো ওয়াৰ্ড তাত বহালে ভাল ধৰণে খাপ খাই পৰিব হেতু আমি চেষ্টা কৰি চাওঁ ঠিক আছে সো ইয়াতে গুটে কেইটা বাৰু ভোকেব বেসড হয় সো ফাৰ্ষ্টত কি কৈছে each went his way the prince to dash the ways of court तो याते আছে absorb receive cram or learn तो absorb receive আৰু cram তো ইয়াতে correct নহয় তো ইয়াতে learn will be the correct one ha জিবিলা courtor ways হয় courtor ways বিলাক শিকিবলৈ আগবাঢ়িলে হয়নে next কি কৈছে the brahmin to dash with parsuram তো the brahmin to কি আছে ইয়াতে option study across study former study another study further to study across study former study another eketa tumalokeo gom paisa je yate correct nohoy so the only correct option is study further tar pasot ki koise the renowned scholar warrior mane eto parsuramor bikhoye koa hoise thik ase to parsuramor bikhoye koa hoise enekwa jetia duta person mane eta sentence ot thake tar pisote eneke jodi kiba eta koy the renowned scholar ba ki jiu jodi koy tetia hole tumi saba sentence ot comma ase na nai jodi he comma ase tetia hole we are talking about the second person ঠিক আছে যদি হে কমা নাই then we are talking about the first person ha so ইয়াতে কি কৈছে next he mastered dash married a virtuous woman তো he mastered dash তো mastered dash ৰ কাৰণে আমাৰ অপচন কি আছে the supplies of war the craft of war the attitude of war the arts of war তো এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপচনটো হ'ব অপচন ডি that is the arts of war okay এতিয়া বাকি থাকিলে আৰু দুটা খালি স্পেস যেটো আমাৰ নেক্সট স্লাইডত আছে সো এই দুটা খালি স্পেসৰ বাবে তোমালোকক মই অকনমান সময় দি দিছো পটাপট ফিল কৰিবলৈ চেষ্টা কৰা তাৰ পিছত আমি কাৰেক্ট আনসাৰ বিলাক ডিসাইড মানে কি কয় ডিসকাস কৰিম ওকে আশা কৰো সকলোৰে হৈ গৈছে দুটাই ঠাই আছিল হেহে মই বহুত বেছি সময় তোমালোকক দিয়া নাই তো লেটস ডিসকাস দ্য কারেক্ট আনসারস নাও তো 49 ৰ কাৰণে আমাৰ চাৰিটা অপচন আছে has had have আৰু given তো এত কি কৈছে and dash a beautiful son married a virtuous woman and dash a beautiful son তো ইয়াতে আমাৰ চাৰিটা অপচনৰ ভিতৰত given তো একেবাৰে ইম্পসিবল বাকি থাকিলে তিনিটা অপচন has have আৰু had সো ইয়াৰে তুমি যদি সোৱা গুটে প্যাৰাগ্ৰাফটো বা তুমি যদি এই লাইনটোৰ এখিনি পৰা যদি তুমি আৰম্ভ কৰা গুটে বস্তুখিনি কি হত আছে past tense ৰ আছে তো ইয়াত has বা have তো আহি মাজত নখুমাব the only correct option is option B that is had
তাৰ পাছত কি কৈছে ড্যাশ পোৰ হি ওয়াজ প্ৰাউড অফ হিজ লাৰ্নিং সো অপশনস আছে সো ইভেন দো বিকজ তো ইয়াতে কারেক্ট অপশন হ'ব অপশন সি দ্যাট ইজ দো মানে কি মিন কৰিছে যদিও পোৰ যদিও দুখিয়া আছিল বাট হি ওয়াজ প্ৰাউড অফ হিজ লাৰ্নিং হি যিবিলাক শিকিলে হি যিবোৰ জানে বা যিবোৰ শিকিলে হেবিলাকক লৈ হি যথেষ্ট প্ৰাউড সো এটোৱে আছিল আমাৰ আজিৰ শেষৰ প্ৰশ্ন তো 50টা কোৱেশ্চন আমি ইয়াতে ডিসকাস কৰিছো আশা কৰো এই কোৱেশ্চন খিনি তোমালোকৰ গুৱাহাটী হাই কোৰ্টৰ এই এক্সামটোৰ বাবে প্ৰিপাৰেচনত বহুতখিনি হেল্পফুল হৈছে আৰু যদিহে ভিডিওটো চাই ভাল পাইছা হেল্পফুল হৈছে বুলি ভাবিছা তেন্তে এটা লাইক কৰিবা ভিডিওটো লগতে নিজৰ ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰিবা এণ্ড ওৱান মোৰ থিং ডু শেয়াৰ ইয়োৰ স্কোৰছ নিজৰ স্কোৰ বিলাক কেনে ধৰণৰ হৈছে শেয়াৰ কৰা ডাইৰেক্টলি কমেন্টছত শেয়াৰ কৰিবলৈ বেয়া পালে যদি কিবা problems face কৰিছা you can connect with us আমাক খুদিব পাৰা যে এনেকুৱা problems হৈছে কি কৰো আমি আমাৰ ফালৰ পৰা যি ধৰণে তোমাক হেল্প কৰিব পাৰো যি ধৰণে অ্যাসিস্ট্যান্স প্ৰভাইড কৰিব পাৰো আমি সেই অ্যাসিস্ট্যান্স প্ৰভাইড কৰিবলৈ সদায় চেষ্টা কৰো সো ইমানেই আছিল আজিৰ ভিডিওটোত ইয়াৰ এই ভিডিওটো ইমানতে সামৰণি মাৰিম don't forget to subscribe to Tech Academy আৰু লগতে আমাৰ যি গুৱাহাটী হাই কোৰ্টৰ মক সিৰিজ আছে হেতু পাৰচেজ কৰা তোমাৰ এক্সামৰ প্ৰিপাৰেচনত বহুতখিনি সহায় হ'ব তাৰ পৰা And that's it for today. See you in another video. Dhanyabad.